এশবাৰ কবিছিল তুৰস্ক। সিদিনা আছিল ছয় ফেব্ৰুৱাৰী, বিশ্ব ইতিহাসৰ এক কলা দিন। সময় তেতিয়া পুৱা 4:15। তুৰস্কৰ জনতাক জগালে এক ভয়ংকৰ জোকাৰণীয়ে, কিন্তু নিদ্ৰামগ্ন জনতাই ভবাই নাছিল যে সেই দিনটোতেই তেওঁলোকৰ সুখনিদ্ৰাৰ অন্ত পৰিব। ভোকে লঘোণে পাৰ কৰিব লাগিব অনাগত দিনবোৰ। হয়, দুখন দেশৰ জনতাৰ বাবে সেই নিশাই আছিল সুখৰ শেষ নিশা। 7.8 প্ৰাবল্যৰ এক কম্পনে জোকাৰি গৈছিল তুৰস্ক। তাৰ পিছত মুঠ 100 বাৰ কঁপিছিল দেশ দুখন। মৃত্যুৰ সংখ্যাই ইতিমধ্যে 41,000ৰ ঘৰ স্পৰ্শ কৰিলে। বিশ্ব স্বাস্থ্য সংস্থাৰ আশংকা 50,000তকৈও অধিক হ'ব এই মৃত্যুৰ সংখ্যা। আমেরিকাৰ জিঅ'লজিকেল সার্ভে জনাইছে যে 6 ফেব্রুয়ারির ভূমিকম্পৰ উৎপত্তিস্থল গাজিয়ান টোপৰ পৰা 33 কিলোমিটাৰ নিলগত আৰু ভূপৃষ্ঠৰ পৰা 18 কিলোমিটাৰ তলত এই ভূমিকম্প অনুভূত হৈছিল। সিরিয়ার ভূমিকম্প জরিপ কেন্দ্রের প্রধান রায়েদ আহমেদে জনায় যে ইয়ার পূর্বে ইমান প্রবল ভূমিকম্প দেশখনত কেতিয়াও হোৱা নাছিল। ভূমিকম্পৰ মাত্রা তেতিয়াৰ পৰা দেশখনত জোখা হৈছে যে ভূমিকম্পৰ মাত্রা যেতিয়াৰ পৰা দেশখনত জুখিবলৈ আৰম্ভ কৰা হৈছে তেতিয়াৰ পৰা ইমান ভয়ংকৰ পৰিমাণৰ ভূমিকম্পৰ তথ্য ৰেকৰ্ড হোৱা নাই। ভূমিকম্পৰ ফলত তুৰস্কৰ মুঠ 10খন চহৰ ভয়ংকৰভাৱে বিধ্বস্ত হৈছে। তুৰস্কৰ গাজিয়ান ষ্ট্ৰীপৰ প্ৰায় 2200 বছৰ পুৰণি প্ৰসাদো ধ্বংসৰ গৰাহত পৰিছে। তুৰস্কত এইবাৰে প্ৰথম ভূমিকম্প হোৱা বুলি ক'লে হয়তো ভুল হ'ব। 2020 বৰ্ষত মুঠ 33,000 বাৰ কঁপিছিল তুৰস্ক। ৰিখটাৰ স্কেলত 332টা ভূমিকম্পৰ প্ৰাবল্য 4তকৈও বেছি আছিল। তুৰস্ক টেকটনিক প্লেটৰ ওপৰত অৱস্থিত। টেকটনিক প্লেট অৰ্থাৎ বিৱৰ্তকীয় ফলি। 1999 চনত তুৰস্কত আন এক প্ৰবল ভূমিকম্পৰ কম্পন অনুভূত হৈছিল। ইয়াৰ প্ৰাবল্য আছিল 7.4 আৰু 7। এই ভূমিকম্পত মুঠ 18,000 লোকৰ মৃত্যু হৈছিল। আহত হৈছিল প্ৰায় 45,000 জন লোক। আনহাতে 2011 বৰ্ষত তুৰস্কত হোৱা 7.1 ৰিখটাৰ স্কেলৰ ভূমিকম্পত প্ৰায় 500 লোকৰ মৃত্যু হৈছিল। তুৰস্কৰ 95% অঞ্চলেই ভূমিকম্প প্ৰৱণ। 2013 চনৰ পৰা 2022 চনৰ সময়ছোৱাত তুৰস্কত মুঠ 30,673টা ভূমিকম্পৰ কম্পন অনুভূত হৈছে। 1939 চনত 8 প্ৰাবল্যৰ এক ভূমিকম্পই দেশখনৰ মুঠ 20,000 লোকৰ প্ৰাণ লৈছিল। মুঠ 116,720টা বাসগৃহ ধ্বংস হৈছিল সেই ভূমিকম্পত। আৰু তাৰ পাছত এতিয়া তুৰস্ক এক ধ্বংসস্তূপত পৰিণত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।